নমস্কাৰ ছাত্র বন্ধুসকল, মই শোভন পৰেল আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকে বেয়া পাবও পাৰে, তথাপি ক'বলগীয়া কথাটো কৈ দিছোঁ। আপোনালোকে যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কাইণ্ডলি ছাবস্ক্রাইব কৰি দিব আৰু ওচৰতে বেল আইকনটো ক্লিক কৰি দিব আৰু ভিডিঅ'টো যিমান পাৰে অনলাইন চাব, ডাউনলোড কৰি পেলাই নাচাব। তো আজি আমি আলোচনা কৰিম হৰণ অংক। আমি প্ৰথমে এটা হৰণ অংকৰ আপোনালোকে ভিডিঅ' এটা আপোনালোকে পাইছে, তাত বহীৰ বুজাইছিলোঁ কাৰণে অলপ আপোনালোকৰ বুজিবলৈ আখৰকেইটা অলপ খেলিমেলি লাগিছিল বোলা, কিন্তু পাৰে মানে মই ভালকৈ বুজাবলৈ চেষ্টা কৰিছিলোঁ। তাত ক্লিয়াৰকৈ আছে বস্তুকেইটা, আপোনালোকে অলপ ৰিজলিউশ্যনটো বঢ়াই দিব লাগে মোবাইলৰ। তো হৰণ অংক আমি পঢ়িছিলোঁ, সেই হৰণ অংকত আপোনালোকৰ বহুতে কমেণ্ট কৰিছে যে দশমিক থকা হৰণ অংক পঢ়িব লাগে, দশমিক থকা হৰণ অংকটো বুজাই দিব লাগে ছাৰ বুলি বহুতে কৈছে। সেই কমেণ্টবিলাক চাই পেলাই মই এইটো ভিডিঅ'টো বনাইছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক, আপোনালোকে দশমিক থকা হৰণ অংক সকলোখিনি শিকিবলৈ সক্ষম হ'ব বুলি মোৰ বিশ্বাস। প্ৰথম প্ৰশ্নটো আমি চাইছোঁ, পাঁচক হৰণ দুইৰে কৰিব লাগে, এইটো দশমিক লাগিবই, দশমিক লাগিব, পাঁচক হৰণ দুইৰে কৰিব লাগে। কেনেকৈ কৰিম আপোনালোকক মই মাজতে সাধাৰণ হৰণ অংকৰ নিয়মটো মাজতে কৈ দিম অলপ চমুকৈ, যিবিলাকে ভিডিঅ'টো আগৰ ভিডিঅ' চোৱা নাই তেখেতসকলে অনুগ্ৰহ কৰি লিংকটো দিয়া আছে ডিছক্ৰিপশ্যনত, আপোনালোকে লিংকটো চাই পেলাই ক্লিক কৰি পেলাই আগৰ ভিডিঅ'টো চাব পাৰে। এইটো বস্তুটো কেনেকুৱা হয়, ঠিক আমি এনেকুৱা প্ৰকাৰেও কৰিব পাৰোঁ, এইটো হৰ আৰু লব এইটো ছেম হয়, হৰয় হৰণ কৰে, এইটো দুইটো ইফালে তললৈ আহিব, পাঁচটো ওপৰলৈ যাব, এইটো একেই প্ৰচেছ, আমি এনেকৈও কৰিব পাৰোঁ। নেক্সট আমি হৰণ সাধাৰণতে কেনেকৈ পাতোঁ, এই পিছৰ দুইটো আগফালে আনিম, পিছৰ যিটো আছে হৰণ চিনৰ যিটো পিছত আছে সেইটো আগলৈ আহিব আৰু যিটো আগত আছে সেইটো মাজত এনেকৈ গুচি যাব। হৰণ চিনৰ এইটো আমি হৰণ কৰোঁতে সাধাৰণতে এনেকুৱা চিন লগাওঁ, বা কিছুমানে এনেকুৱা এনেকুৱা চিন লগাই পেলাইও কৰে, একেই বস্তু হয়। এইটো আপোনালোকে যেনেকৈ মন যায়, যেনেকৈ ইচ্ছা কৰে, তেনেকৈ আপোনালোকৰ যেনেকৈ ভাল লাগে তেনেকৈ কৰিব পাৰে। তো দুইৰে পাঁচক হৰণ কৰিম, দুইৰে পাঁচক হৰণ কৰিবৰ কাৰণে আমি কি কৰিব লাগিব, দুইৰ ঘৰটো মাতিব লাগিব, দুই এগুণ দুই, দুই দুগুণ চাৰি, আৰু দুই তিনিগুণ হ'ল ছয়। তো দুই তিনিগুণ ছয়টো আমি ইয়াত পাঁচ আছে, ইয়াতকৈ ওপৰতো আমি হিচাপ কৰিব নোৱাৰোঁ, পাৰিলে যদি ওপৰতো তিনিগুণে ওপৰ হ'লে আমি দুগুণেটো আমি ল'ম, মানে তিনিগুণে ছয় হৈ গ'ল। এইটো যিমানটো আমি হৰণ কৰিব বিচাৰিছোঁ, পাঁচক হৰণ কৰিব বিচাৰিছোঁ, পাঁচটো সৰু হয় ছয়তকৈ, সেইকাৰণে আমি দুই দুগুণে যিমান হ'ব সিমানখিনি ইয়াত বহাম, দুই দুগুণে হ'ল চাৰি। তো থাকিব কিমান, হৰণ কৰাৰ পিছত আমি কি কৰিব লাগে, বিয়োগ কৰিব লাগে। আপোনালোকে যদি আগৰ ভিডিঅ'টো চোৱা নাই এতিয়া আপোনালোকে ইয়াৰ পৰাও বুজিবলৈ সক্ষম হ'ব, বিয়োগ কৰোঁতে আমি কিমান পাম, এক পালোঁ, পাঁচৰ পৰা চাৰি গ'লে এক হ'ল, এক থাকিলে। এতিয়া এক থাকিলে আমি কি কৰিব লাগিব, আমি যদি এইখিনিতে যদি আমি সৰুকৈ হৰণ কৰিব বিচাৰোঁ তেনেহ'লে আমি ভাগফলটো দুই পালোঁ আৰু বাকী এক পালোঁ, ভাজক আছিলে এইটো, ভাজ্য আছিলে এইটো, ভাজক আছিলে দুই, ভাজ্য আছিলে পাঁচ, ভাগফল পালোঁ দুই, ওপৰৰ দুইটো ভাগফল মানে ভাগ কৰি পেলাই ফলটো, ফলাফলটো আমি কি পালোঁ, ৰিজাল্টটো সেইটো দুই পালোঁ, আৰু ভাগ শেষ বা বাকী যিটো বুলি কোৱা হয় বাকী থাকিলে এক। কিন্তু এইখিনিতে যদি আমি অংক শেষ কৰিব নিবিচাৰোঁ তেনেহ'লে আহিব দশমিকৰ কাম, এইখিনিতে সৰুতে অংক শেষ কৰিছিলোঁ, এতিয়া আমি দশমিকৰ কামটো আগবাঢ়িম দশমিকৰ কামটোলৈ। তো দুয়েৰে আমি একক আকৌ হৰণ কৰিব লাগিব, দুয়েৰে একক হৰণ কৰিব, যিহেতু একটো সৰু গতিকে আমি এটা দশমিক লগাই দিম, সৰু কাৰণে আমি হৰণ কৰিব বিচাৰোঁ সেইকাৰণে আমি দশমিক এটা লগাই দি পেলাই হৰণ কৰিম। দশমিক এটা লগাই দিলে আমি ইফালে এটা শূন্য বহাব পাৰিম, এটা দশমিক দিলে আমি এটা শূন্য পাই যাম। তো দুয়েৰে দহ এতিয়া কেইবাৰ যাব, পাঁচবাৰ যাব, প্ৰথমে পাহৰিব নালাগে আপোনালোকে, প্ৰথমে ওপৰত লিখিব লাগে, তাৰপিছতে দুই পাঁচ গুণ আকৌ পূৰণ কৰি পেলাই দহ, দুই পাঁচ গুণ দহ থাকিল শূন্য। এইটো অৰণ্য আমি শেষ কৰিলোঁ, ইয়াৰ উত্তৰটো হ'ব 2.5 বা 2.5, এইটো এটা দশমিকৰ অংক হয়, দশমিক থকা অংক হয়। এতিয়া আমি ইফালত থকা এইটো অংকটো কৰি চাম, এইটো অংকটো আপোনালোকে অলপ টান পাব পাৰে কিন্তু এইটো অংক বৰ সহজভাৱে মই বুজাই দিবলৈ চেষ্টা কৰিম, আপোনালোকে মন দি চাব। মই ইয়াত কি কৰিলোঁ, এতিয়া এইটো সমান চিন দিছোঁ, এইটো 2.5 মানে কি, আপোনালোকক আগৰ ভিডিঅ'টো আপোনালোকক মই অলপ কৈ থৈ দিছিলোঁ, এতিয়া কি মই আপোনালোকক প্ৰথমে সেইটো বস্তুটো বুজাম, এইটো প্ৰশ্নটো আমাৰ লগত আছেই, যদি কিছুমানে বুজা নাই তেনেহ'লে ইয়াত এইখিনি চাই ল'ব, যদি কিছুমানে বুজিছে তথাপিও নিজৰ জ্ঞানটো বৃদ্ধি কৰিবৰ কাৰণে আকৌ এবাৰ আপোনালোকে চাব পাৰে। 2.5 মানে হ'ল, 2.5 মানে হ'ল 25 ডিভাইড বাই 10,
এইটো কিয় হ'ল, কিয় হ'ব পালে, মানে কি আমি বুজিব লাগিব একৰ পিছত যদি এটা শূন্য আছে তেনেহ'লে ওপৰৰ সংখ্যা এটা সংখ্যাৰ আগত আমি দশমিক বহাই দিলে উত্তৰটো হৈ যাব বা হৰণ হৈ যাব। কেনেকৈ হ'ব এইটো উদাহৰণখন আপোনালোকক দেখাই দিছোঁ। এতিয়া দহেৰে যদি আমি পঁচিছক হৰণ কৰিবলৈ যাওঁ কিমানবাৰ যাব, দহেৰে প্ৰথমে দুবাৰ যাব, দহ দুগুণ বিছ হ'ব, তাৰপিছত থাকিব পাঁচ, পাঁচক হৰণ নাযায় সেইকাৰণে আমি দশমিক দিম। আমি আপোনালোকক এইখিনি কৈছিলোঁ যে দশমিক হৰণ নগ'লে দশমিক দি পেলাই আমি শূন্য এটা লগাই পেলাই হৰণ কৰিব পাৰোঁ। এতিয়া আমি দহক এটা দশমিক দিলোঁ, তলত পঞ্চাছ হৈ গ'ল। এতিয়া দহে পাঁচবাৰ যাব, পঞ্চাছ হ'ব, শূন্য পালোঁ। মানে দহেৰে পঁচিছক হৰণ কৰিলে দুই দশমিক পাঁচবাৰ যাব, মানে আঢ়ৈবাৰ যাব। ঠিক সেইটোৱেই দহ ভাগৰ পঁচিছ মানে হ'ল দুই দশমিক পাঁচ বা আঢ়ৈ। এইটো আমি প্ৰথমে বুজি লৈছোঁ, এইটো আপোনালোকে বুজিলে। আৰু এটা কথা কৈ দিওঁ, তলত যদি এক হেজাৰ আছে তেনেহ'লে ওপৰত যদি পাঁচ দুই তিনি যদি আছে তেতিয়াহ'লে এইটো যদি হৰণ আপোনালোকক কৰিবলৈ দিয়ে পটাপট আপোনালোকে কি কৰিব পাৰে, তিনিটা সংখ্যা তিনিটা শূন্য আছে একৰ পিছত, গতিকে তিনিটা সংখ্যাৰ আগত দশমিক ওপৰৰ হৰণটো হ'ব পাঁচ দুই তিনি, মানে পাঁচ দুই তিনি সংখ্যাৰ আগত ইয়াতে দশমিক বহিলে। তো শূন্যটো আগত কিয় লিখিলোঁ, যাতে দশমিক দেখি পায় সকলোৱে। কিছুমানে আমি কি কৰিব পাৰোঁ, পাঁচ দুই তিনি যদি লিখি দিওঁ পটককৈ এইটো যদি দেখাই দিওঁ কোনোবাই, এইটো সমান চিহ্নৰ পিছত কোনোবাই ভাবিব পাৰে এইটো কলমে এনে দাগ বহি গৈছে বা কিবা হৈ গৈছে, পিছফালৰ দাগটো দেখি পাইছে। কিন্তু যদি শূন্য আগত লিখি দিওঁ তেতিয়া সকলোৱে বুজি পাব যে শূন্যটো এনেই আগত আমি কোনেও নিলিখে, গতিকে শূন্যৰ পিছত দশমিক আছে বুলি ভালকৈ চাব পাৰিব। গতিকে আপোনালোকক এইখিনি কৈ দিছোঁ যে তলত যদি ইয়াত দুটা বা চাৰিটা চাৰিটা শূন্য আছে, ওপৰত যদি আছে দুই তিনি, তেনেহ'লে আমি ইয়াক কেনেকৈ লিখিম, এক দুই তিনি চাৰিটা শূন্য আছে, ওপৰত কেৱল দুটাই সংখ্যা আছে, আমি দুটা সংখ্যা প্ৰথমে লিখিলোঁ পিছফালে, তাৰপিছত আমি চাৰিটা শূন্য আছে যিহেতু আগফালে দুটা শূন্য বহাই দি পেলাই দশমিক আগফালে দিম, তাৰপিছত শূন্য এটা লগাই দিম বুজি পাবৰ কাৰণে। তো এনেকৈ লিখিব লাগে, যিমানটা শূন্য আছে সিমানটা সংখ্যাৰ আগত দশমিক বহিব। এইটো কথা আপোনালোকে বুজি পালে। এতিয়া আমি ইয়াত কেইটা দশমিক আছে, কেইটা সংখ্যাৰ আগত, এটা সংখ্যাৰ আগত দশমিক আছে, তেতিয়াহ'লে আমি বুজি পাব লাগিব পঁচিছৰ তলত দহ হ'ব। এতিয়া আমি অংকটো কৰিম, দহ তলত হ'ব, ওপৰত পঁচিছ, সমানচিটো ইয়াত নহয়, দহটো ইয়াত তলত আছে, মানে হৰণ কৰি আছে এইটোৱে, গতিকে এইটো হৰ হ'ব। এতিয়া আমি কি কৰিম, এই দহটো এইটো কি কৰিম, পূৰণলৈ ৰূপান্তৰিত কৰিম, মানে ইয়াত সৰলীকৃত কৰিব লাগে, সৰল কৰিব লাগে, কেনেদৰে আমি উত্তৰটো ওলাব লাগে, ওপৰৰ যিখিনি আছে যেনেকৈ আছে ইয়াত আহি পেলাই তলত আহি পেলাই বহি যাব। এইটো আঁচৰ ওপৰত থকা, এইটো মূল আঁচ হয়, মূল সৰহ হয়, এইটো সৰহে ইয়াত এই গোটেইখিনি হৰণ কৰি আছে, গতিকে এইটো ওপৰৰখিনি ইয়াত আহি পেলাই বহিব, এইটো উলটি যাব, মানে ওল্টা হৈ যাব। আমি বুজিব লাগিব যে যিকোনো সংখ্যাৰ তলত এক এটা আছে, আমি আপোনালোকক আগতে আগৰ ভিডিঅ'টোত কৈছিলোঁ যে যিকোনো সংখ্যাৰ তলত এটা এক থাকে, এইটো আপোনালোকে জানিব লাগিব। যদি মই ইয়াত দুশ লিখোঁ তেনেহ'লে আমি জানিব লাগিব যে দুশ মাত্ৰ লিখিলে আমি বুজি পাব লাগিব যে দুশৰ তলত এটা এক লুকাই আছে, যিমানখিনি সংখ্যা গোটেইখিনি সংখ্যাৰ তলত এটা এটা এক লুকাই আছে, আপোনালোকে এইটো জানি লওক যদি জনা নাই। এতিয়া আমি ইয়াক এইখিনিক ইয়াত আনিলোঁ, এইটো বস্তুটোক ওল্টাই দিব লাগে, তলত যিখিনি আছে তাক ওল্টাই দিব লাগে। তলত যদি দুই ভাগৰ পাঁচ থকা হ'লে আমি ইয়াত কি কি লিখিবলগীয়া হ'লে, পূৰণৰ পিছত পাঁচ ভাগৰ দুই, এনেকৈ ওল্টাকৈ লিখিব লগা হ'লে হয়। এতিয়া আমি কি কৰিম, এইটো ওল্টাই দি পেলাই দহ ভাগৰ এক লিখিম, আগতে এক ভাগৰ দহ আছিলে, এতিয়া আমি দহ ভাগৰ এক লিখিলোঁ। এতিয়া আমি সাধাৰণতে কি কৰি দিম, পূৰণ কৰি দিম দুটাকে, দহ পূৰণ দহ আৰু ওপৰত পঁচিছ পূৰণ এক, সমান কিমান হ'ব, এশ ভাগৰ পঁচিছ হ'ব। তো এশ ভাগৰ পঁচিছ হ'লে কিমান কি হ'ব, দুটা শূন্য আছে, ওপৰত দুটা সংখ্যা আছে, গতিকে শূন্য দশমিক দুটা সংখ্যাৰ আগত দশমিক বহি যাব, দশমিকৰ অংকটো এইটোৱেই সহজ অংক। এনেকুৱা অংক আৰু এটা কৰি দি পেলাই আপোনালোকক দেখাইছোঁ। আগতে থোৰতে আপোনালোকক প্ৰথমে কৈ দিছিলোঁ যে মই মাজতে দেখাই দিম বুলি, এইটো যদি দুশ পঁচিছ আছে আৰু যদি ইয়াক পাঁচেৰে হৰণ কৰিবলগীয়া আছে, পাঁচেৰে দুশ পঁচিছক হৰণ কৰিব লগা থাকিলে কি কৰিব লাগিব, পাঁচটো বাহিৰত থাকিব, দুশ পঁচিছটো ভিতৰত থাকিব। এতিয়া আমি কি কৰিম, পাঁচেৰে প্ৰথমে এটা সংখ্যাক চাম, এটা আখৰক এটা অংকক চাম, এটা অংক দুই হয়, দুইক আমি চাম, দুইক আমি দুইটো পাঁচতকৈ সৰু, গতিকে এটাক আমি কৰিব নোৱাৰোঁ, দুটাক ধৰি লৈছোঁ।
पाँचे बस हरण कर लगे बक चार बार जब पाँच चार गुण बीस हम तल थ तलत नाम इतना दुई नमाटक आम हिसाब करल नमाटक आम के लगे जो नमाटक जाए तेल अंक तो भूल हम नमाटक जो इम हरण कर पे जीख पाल तार जी जी बस्तु नाम तक जो ये हरण जाए आम अंक तो भूल एबार इते जुग कर दुला हमें जेने ये आप लोग देखा दी क्लियर हमें जो आम हिसाब करलो तीनबार जब हिसाब करलो पंदर हम पाँच तीन गुण पंदर हल और नाम सतम आको देखिल सतक तो पाँच और एबार जब इतना जो और एबार जो क्या एनेक कर दिए तैयार अंक तो भूल हो जा कारण कि यू आम आगते जीक पारे सीमानक हिसाब कर पे तक एक बारते आम अंक तो लगे तो आम लगे चार हरण चार बीस हम तलब दुई नाम दुई ना जाए जब नागे ऊपर पाँच तो नमाय दिल पाँचेरे पचिशक पाँच बार जब पाँच पाँच गुण पचिस शून्य पाल यार उत्तर तो हम ऊपर जी आम भागफल पाल यू इतर हम पंचलिस तो यार उत्तर हम यू आप लोग मजद देखा जो आप बुझी पा ना तेल कमेन्ट कर सहज भाषा बुझा चेस्ा करेक्ट भिडिओ नेक्स्ट आम तीन नम्बर तो लैसो तीन नम्बर उदाहरण तो आम अंक तो लैस नाइन पॉइंट सिक्स डिवाइड बै थ्री पॉइंट टू यू दशमिकर हरण एट दशमिकर हरण अंक दशमिकर हरण अंक क्या मैं सठिक बुझी पा पर ना सही आपल मैं विभिन्न धरण दशमिकर हरण अंक आप देखा दी आसो जो आप विचार पा ना तेल कमेन्ट कर क्वेश्चन तो टाइप कर दिया क्वेश्चन तो लिखी दिया नेक्स्ट भिडियो तो आप लोग सूटिके सहजको बुझा चेस्टा कर 9.6 डिवाइड बाय 3.2 यू बस्तु तो आम आम प्रश्न तो एनेक पे भग्नांशर हरण बुली आप लोग भग्नांशर हरण बेलेग बुली ना भाव दशमिक और भग्नांश एक बस्तु है सिक्स ओ सॉरी नाइन्टी सिक्स टेन बाय तार पिछत ऊपर आज थर्टी टू तलत टेन यू बस्तु तो सेम है यू बस्तुट तो आप लोग यू जो यू एक है एक प्रश्न है यू आप लोग जानि लग यू एक प्रश्न है यूक आम आगर निचिन के हरण कर चेस्ा कर 9.6 10 और 32 यू बस्तुट हरण के आम आगते जानि लैसो आगते बुझी लैस हरण तो कि लगे ऊपर तो जेने बहम और पूरण चीन दी पे ऊपर तो तलत तलर तो ऊपर एने के आम बहाय दीम नेक्स्ट आम शून्य यू शून्य कटि गल तलत थे ऊपर थकिले 96 तलत थकिले 32 यूक आम ये हरण कर दु लगे तो 32 96 जब कई बार चिन्ह दुई तीन बार जब लगे आप लोग चाह पे तीन दुगुण छय तीन तीन गुण न गति के उत्तर तो पाल समान यार उत्तर तो आम पाल एनेक आप हरण पे यू जो दशमिकर हरण हुआ ना नेक्स्ट आप लोग देखा भग्नांशर हरण दशमिकर हरण जी बुझी पा आप एक बस्तु मैं आप लोग कै थल इत लिखिल दुई भागर तीनी हरण को पाँच भागर छय भागर पाँच दिल पाँच भागर दुई यूक हरण करा बुली जो दिया है तेनाले आमी की लगे सामान्य आसे इक प्रथम आम लगे पूरण चीन दियारे लगे पिछफाल तो उलटी जा बुझी पा लगे आम के पारे ये प्रथम आप लोग एबार देखा दी तार शर्ट आप बुझी पा जा पातील नेक्स्ट आम नेक्स्ट लेवल किर तो जनेक लिखीम और पूरण चीन दी पे तलर तो ऊपर लिखी दीम यू बस्तु तो एक गति के आपल डायरेक्ट यार पूरण चीन दी पे यू ले गुसि जा पारे तो आम ऊपरटे तलर तो कटि दिले दुई तो कटाकटी गुसि गल ऊपर तलर तो कटि दी पारिम आम
এইটো সিধাকে লিখি দিছোঁ, যদি আপোনালোকৰ খেলিমেলি হৈ যায় এইটো দুইটো কাটাকাটি হৈ গ'ল, তলত থাকিলে তিনি, ওপৰত থাকিলে পাঁচ। এইটোক আপোনালোকে এনেকৈ এৰি দিব পাৰে বা নেক্সট লেভেলত আপোনালোকে যাব পাৰে, ইয়াক আকৌ হৰণ কৰিব পাৰে। হৰণ কৰোঁতে ডাইৰেক্ট কাটি পেলাই হৰণ কৰিব পাৰে, যদি আপোনালোকৰ খেলিমেলি হয় আপোনালোকে হৰণৰ ছিষ্টেমত এইখিনিত মাজতে ক'ৰবাত হৰণ কৰি দিব পাৰে। তিনি তলত আছে, পাঁচ ওপৰত, তিনিয়ে পাঁচক হৰণ কৰিব। একবাৰ যাব, ইয়াত কি হ'ব, তিনি এগুণ তিনি থাকিব দুই, দুই কি কৰিম, আকৌ দশমিক দিম, তিনি নাযাব যেতিয়া শূন্য এটা লগাম, দুইৰে কিমান বাৰ যাব, তিন ছয়গুণ ওঠৰ, গতিকে ওঠৰ হ'ব, আকৌ দুই নামিব, আকৌ বিছ বনাম, আকৌ ছয় হ'ব, এনেকৈ গুচি গৈ থাকিব আপোনালোকে। 1.67 যদি পাঁচৰ ওপৰত থাকে তেনেহ'লে এইটো ছয় হয়, পাঁচৰ ওপৰত আছে গতিকে আমি ছেভেন লিখি দিব পাৰিম, বা ডাবল ছিক্স বা ট্ৰিপল ছিক্স, ডাবল ছিক্স লিখিলে হৈ যাব, বা 6.67 লিখিলে আপোনালোকৰ ভুল কোনেও দিব নোৱাৰে। এইটো নিয়মেই হয়, যদি পাঁচতকৈ ওপৰত আছে তেনেহ'লে আমি একটো বঢ়াই দিব পাৰিম, যদি একেই ওলাই থাকে তেনেহ'লে এইটো পৌনপনিক বুলি কোৱা হয়, একেই যদি ওলাই থাকে ছয়টো এটা পৌনপনিক সংখ্যা, পৌনপনিক ওলাই গ'ল গৈ থাকিল, কাৰণ আকৌ ইয়াত ওঠৰ হ'ব, আকৌ ছয় লাগি যাব, আকৌ দুই নামিব, আকৌ ওঠৰ হ'ব, আকৌ ছয় হ'ব, এনেকৈ গুচি গৈ থাকিব, গতিকে আমি ইয়াত ছয় ছয় হৈ গ'ল, আমি বুজি পালোঁ কেছটো, গতিকে উত্তৰত আমি 1.67 লিখি দিলেও হৈ যাব, বা আপোনালোকে ইমানতো উত্তৰ শেষ কৰিব পাৰে। যদি আপোনালোকে নেক্সট লেভেলত যাব পাৰে তেনেহ'লে ইয়ালৈকে আপোনালোকে যাব পাৰে। কিতাপত যদি প্ৰশ্ন আছে উত্তৰটো আছে তেনেহ'লে এইখিনিলৈকে থাকিব পাৰে, নহ'লে এইটো উত্তৰ থাকি যাব পাৰে। গতিকে বন্ধুসকল, আজিলৈ এইটো ভিডিঅ'টোত ইমানেই। আপোনালোকৰ ভিডিঅ'টো কেনেকৈ লাগিছে কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'টো লাইক বাটন ক্লিক কৰি দিব, আৰু বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু কিবা যদি আপোনালোকৰ হোৱা নাই বা নেক্সট কিবা ভিডিঅ' লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব। ধন্যবাদ সকলোকে চোৱাৰ বাবে, নমস্কাৰ।